স্বাগতম জনাইছোঁ মিক্সআপ জিকেৰ অন্য এটা ভিডিঅ'লৈ। মই আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে যদি মই পাৰোঁ আপোনালোকক কাউন্সেলিং হোৱা ভেনিউটো মানে ডক্টৰ MC দাস মেম'ৰিয়েল অডিটৰিয়ামটো আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি অডিটৰিয়ামটো ক'ত আছে, কোনফালে যাব লাগে, গেটৰ পৰা সোমাই পেলাই কেনি যাব লাগে, মই সেইখিনি দেখাই দিম বুলি আগৰ ভিডিঅ'টোত কৈছিলোঁ। চ' যিহেতু সময় মিলিল সেইকাৰণে মই এটা সৰু ভিডিঅ' বনাইছোঁ যাতে আপোনালোকে কোনো প্ৰব্লেম নাপায়। এই ভিডিঅ'টো চাই আপোনালোকে নিজেই অডিটৰিয়ামটোলৈ আহিব পাৰে। চ' সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। বহুত সৰু ভিডিঅ' হয়। আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া হৈছে গেটৰ সন্মুখখন, মানে ইয়াত আপোনালোকৰ টেম্পু লৈ আহে বা নিজৰ গাড়ী লৈ আহিলে এইখন হৈছে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি মেইন গেটখন। দেখিছে সন্মুখখন, এইফালেদি আপোনালোকে ভিতৰলৈ সোমাই যাব লাগিব। মেইন এণ্ট্ৰেঞ্চটো এইটোৱে হয় ইউনিভাৰ্চিটিখনৰ। দেখিছে বিৰাট ডাঙৰ গেট, এখন ডাঙৰ কেম্পাছ। এইফালেদি আহক এতিয়া আপুনি ভিতৰলৈ সোমাই যাওক। কেনি যাব লাগিব মই কৈ যাওঁ, আপোনালোকে সেইফালেদি গৈ থাকিব পাৰে। এইফালেদি সোমাই আহিলে আপোনালোকে চিধা সোমাই আহিব। আহি ইয়াত চেক গেট দেখিছেই আপোনালোকে, ইয়াত চিকিউৰিটি চেক AAU যোৰহাট বুলি লিখা আছে। ইয়াত চাওক আপোনালোকে এইফালে চাইনবোৰ্ড লিখিছে ৱেলকাম টু যোৰহাট কেম্পাছ। যোৰহাট কেম্পাছ বুলি লিখা আছে, ৱেলকাম কৰিছে আপোনালোক চবকে। আহক এইফালে কেনেকৈ সোমাই গৈ থাকিব। চিধা সোমাই গৈ আপোনালোকে দুটা ৰাস্তা হ'ব, এটা লেফ্ট ছাইড আৰু ৰাইট ছাইড। আপোনালোকে লেফ্ট ছাইডে নাযাব, সন্মুখত এটা মূৰ্তি দেখিছে সৰস্বতী মূৰ্তি গল্ডেন কালাৰ। লেফ্ট ছাইডে নগৈ আপোনালোকে ৰাইট ছাইডে যাব, ৰাইট টাৰ্ণ ল'ব। ৰাইট টাৰ্ণ লৈ আপোনালোকে সৰু দলং এখন দেখিব, ওপৰলৈ উঠি গৈছে। এই দলংখন আপোনালোকে পাৰ হ'ব। জাষ্ট পাৰ হৈ আগলৈ আহিব, আহি থাকিব আপোনালোকে। আহি থাকি আপুনি দেখিব যে লেফ্ট ছাইডে এটা অফিচ দেখিব, ডাঙৰ বিল্ডিং এটা। তাত 3খনমান চাইনবোৰ্ড লগাই থৈছে, ডিন অফিচ ডাইৰেক্টৰেট অফ ৰিচাৰ্চ বুলি লিখা আছে। লেফ্ট ছাইডে পৰিব আপোনালোকৰ, সেইকাৰণে চিধা আহি থাকিব। সেইটো ছাইড লেফ্ট ছাইড ৰাখি পেলাই আগলৈ আহি থাকিব। আহি ৰাইট ছাইডে দেখিব এটা ডাঙৰ বিল্ডিং। এইটো চাওক কিমান ডাঙৰ বিল্ডিং। এইটো হৈছে কমিউনিটি ছায়েন্স কলেজ অফ কমিউনিটি ছায়েন্স। যিসকলে কমিউনিটি ছায়েন্সত ছিট পায় তেওঁলোকে ইয়াত পঢ়িবলৈ সুবিধা হ'ব। কলেজ অফ কমিউনিটি ছায়েন্সৰ বিল্ডিং হয়, কিমান ডাঙৰ বিল্ডিং দেখিছে আপোনালোকে। এইটো ৰাইট ছাইডে ৰাখি পেলাই এই লেফ্ট ছাইডে এটা ৰাস্তা সোমাই গৈছে দেখিছে। এই ৰাস্তাটোৱে সোমাই আহিব। ইয়াত দেখিছে সন্মুখত ছেৰিকালচাৰ কলেজখন আছে, কলেজ অফ ছেৰিকালচাৰ তিতাবৰ বুলি লিখা আছে। আপোনাৰ সেই লেফ্ট ছাইডে সোমাই দিব। এইপিনে টি হাজবেণ্ডেৰী ডিপাৰ্টমেণ্ট আছে। লেফ্ট ছাইডে সোমাই পেলাই সেই ৰাস্তাটো চিধা আহি থাকিব। আপোনালোকে আগলৈ আহি থাকিব, বেছি যাব নালাগে, অকণমান গ'লেই হ'ব। আপোনালোকে অডিটৰিয়ামটো পাই যাব। সেইকাৰণে চিধা আহি থাকিব। লেফ্ট ছাইডে সোমাই আহি এয়া আহিয়ে আপোনালোকে এই লেফ্ট ছাইডে ডাঙৰ বিল্ডিং এটা পাব ব্লু গ্লাছৰ, সেইটো হৈছে DBT বিল্ডিং। আৰু অকণমান জাষ্ট আহিয়ে ৰাইট ছাইডে দেখিব এইটো ডাঙৰ এটা পিংক কালাৰ বিল্ডিং। এইটো হৈছে আপোনালোকৰ ভেনিউটো য'ত কাউন্সেলিং হ'ব। আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ এডমিশ্যনৰ কাৰণে কাউন্সেলিং এইটো অডিটৰিয়ামতে হ'ব। ডক্টৰ মাধৱ চন্দ্ৰ দাস মেম'ৰিয়েল অডিটৰিয়াম, ডক্টৰ মাধৱ চন্দ্ৰ দাস মেম'ৰিয়েল অডিটৰিয়াম। দেখিছে এইটো, ইয়াত লিখা আছে ধুনীয়াকৈ ডাঙৰকৈ। মই গোটেই চাৰিওফালে আপোনাক দেখাইছোঁ। এইফালে সেই বিল্ডিংটো হৈছে আপোনাৰ লাইব্ৰেৰী হয়, চেণ্ট্ৰেল লাইব্ৰেৰী। মই জুম কৰি দেখাইছোঁ আপোনালোকক। ৰেভাৰেণ্ড বুলি লিখা আছে, ৰেভাৰেণ্ড BM পুগ লাইব্ৰেৰী বুলি লিখা আছে, দেখিলে গম পাব। এইটো হৈছে নীলা কালাৰৰ গ্লাছ থকা ডাঙৰ বিল্ডিং, হৈছে DBT চেণ্টাৰ হয়, বায়'টেকনলজি ডিপাৰ্টমেণ্টৰ। আৰু এইফালে এখন আপোনালোকৰ প্লাজা আছে, মানে পাৰ্ক টাইপ দেখিব আপোনালোকে, ধুনীয়া ফুলনি আছে। এইটোৱে হৈছে আপোনালোকৰ মেইন বিল্ডিং য'ত আপোনালোকৰ কাউন্সেলিং হ'ব। ইয়াতে আপোনালোকৰ বিভিন্ন BSc এগ্ৰিকালচাৰ, ছেৰিকালচাৰ, হৰ্টিকালচাৰ, ফিচাৰী, ভেটেনেৰী চবৰ কাৰণে ইয়াতে কালি ৰাতিপুৱা আহি আপোনালোকে উপস্থিত হ'বই লাগিব এডমিশ্যনৰ কাৰণে। সেইকাৰণে সোনকাল কৰিব, দেৰি নকৰিব। অল দ্য বেষ্ট টু অল দ্য ষ্টুডেণ্টছ। আৰু আমাৰ ভিডিঅ' চাই থাকিব এনেকৈ। ধন্যবাদ।